হ্যালো গাইজ, এমবিএল ফ্যামিলি নতুন ভিডিও লৈ সকলকে স্বাগতম জানাইছো। এয়া মই পিঠাগুড়ি, গুড় মিঠাই আৰু অকণমান লৈছো আটা, আৰু এতিয়া এইখিনি মিহলি কৰি সানি আছো। বনাম তেল পিঠা আৰু বিহুৰ পিছত আজি প্ৰথম তেল পিঠা বনাম। চাই থাকক আগলৈ ভিডিঅ'টো কেনেদৰে মই তেল পিঠা বনালো। আৰু এতিয়া এইখিনি পানী ঢালি ভালদৰে মিহলি কৰি আৰু এতিয়া সানি আছো। আৰু তেল পিঠা বনালে বেছিভাগ মই হাতেৰে সানো, হাতেৰে সানিলে পিঠাবোৰ অলপ কোমল হয় খাবলৈ, আৰু মানে অনুমান কৰিব পাৰি কেনেকুৱা হ'ল বেটাৰটো, গতিকে হাতেৰে সানি আছো। গুৱাহাটী দীপৰ বিলৰ পৰা অহাৰ পিছত গাটো অলপ বেয়া হৈ আছে, আৰু এইকেইদিন ঘৰৰ সম্পূৰ্ণ কাম ভালদৰে কৰিব পৰা নাই, আৰু বিহুত এইকেইদিন ঘৰত যাব পৰা নাই, আৰু আজি ঘৰত যাম। আৰু তেলপিঠা কেইখনমান ভাজি আছোঁ, আৰু ভাবিছোঁ তেলপিঠা কেইখনমানো লৈ যাম, আৰু সদায়তো এনে যোৱা হয়। আজি ভাবিছোঁ তেলপিঠা কেইখনমানো লৈ যাম, সেইকাৰণে এতিয়া দুপৰীয়া মই ভাজি আছোঁ তেলপিঠা। আৰু তেলপিঠা কেইখন কেনেকুৱা হৈছে কমেণ্ট বক্সত লিখিব। আজিকালি কিয় তুমি থাকা দূৰণিতে ৰাখৰলে বহি যোৱা। চৰ্দি জ্বৰ জ্বৰে হৈ আছে আৰু ঠাণ্ডা লাগি আছে, সেইকাৰণে আজি যাত্ৰা আৰম্ভ কৰিছোঁ বিলপিলেদি। বাবু আৰু মই এতিয়া সময় হৈছে 12:30 বেছি হৈছে, গতিকে এতিয়া গৈ আছোঁ, স্কুটিখন লৈ নাহিলোঁ। আৰু আজিয়ে ঘূৰি আহিম, আবেলিলৈ সন্ধিয়া ৰাতিলৈ ঘূৰি আহিম, আৰু মানে তাৰ দেউতাকৰ লগত আহিব পাৰিম। গতিকে বিলপিলিত যেতিয়া গৈ আছোঁ দুপৰীয়া, এয়া বাবু আৰু মই বিলপিলিত গৈ আছে মোৰ লগত, আৰু এইজন আমাৰ আটা হয়, এজন ভণ্টি আৰু এইজন মোৰ ভাইটি। আৰু আজি মাহঁতৰ ঘৰত বহুত কেইবাজন মানুহকো মাতিছে ভাত খাবলৈ আজি। আৰু আজি ময়ো আহিছোঁ আলহী হৈ দেই, নিজৰ ঘৰতে আলহী। আৰু এয়া ফুলবোৰ সেইদৰে ধুনীয়াকৈ ৰুই থৈছে দেউতা ভাইটিয়ে আৰু বাবু। ইয়াতে আহিলে অলপ বিশ্ৰামটো বেছি হয়, এতিয়া আমাৰ ভাত খোৱা বোৱা হ'ল, আৰু এনে অলপমান কথা পাতি আছোঁ আমি সকলোৱে। আৰু এই ধুনীয়াবোৰ ধুনীয়াকৈ টাবতে ৰুইছে আৰু ধুনীয়াকৈ হৈছে, ভাল লাগিছে। আৰু এয়া ইফালে বাৰীত ফালে সৰিয়হ, মূলা, কিবা কিবি ৰুইছে এইবোৰ মা দেউতাহঁতে। আমি নৈপাৰত ফুৰিবলৈ আহিছোঁ, আৰু চাৰিওফালে এয়া পথাৰ, পথাৰতো ধানবোৰ বৰ্তমান কাটিলে। আৰু এয়া বাবু আছে, ভণ্টি আছে, আৰু এগৰাকী আমাৰ মামী, নতুন মামী। হাই, মামীৰ নাম জুৰি। আৰু সুন্দৰ পৰিৱেশ চাই থাকক, আৰু গাঁওখনৰ পৰিৱেশ অলপ অলপকৈ দেখুৱাইছে, লগত এটা গৰু আছে, আৰু সেইফালে ফ্ৰেছ ফ্ৰেছ হাৱা, মামীয়ে বতাহ লৈ আছে, আৰু নদীটো মাছ আছে, বহুত মাছ আছে, আৰু সেইফালে হাঁহ আছে, আৰু ভেটফুল আছে, আৰু কি কি দেখি আছোঁ আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক আগলৈ।
তারার মাঝে মাঝে দেখিছেন এবাৰ হৰু হৰু মানি মুনি ইবুৰ মই মানি মুনি হয় নে নহয় হাতর অবস্থা নাই এইদিন খানা খাই খাই আলু কাটি কাটি যাম হও বিদেশখন লৈ আৰু হেইফালে ৰাস্তা আছে ৰাস্তাৰে নাযা আমি পথাৰৰ আলি আলি গৈ আছো মানে কেতিয়াবা কেতিয়াবা এনেকৈ গৈও ভাল লাগে নহয় সেইকাৰণে সেয়া এখন ব্ৰিজৰ ওপৰলৈ গৈ যাম আৰু নৈৰ পাৰত এইবোৰ এয়া বালি পৰিছে বাবু লাৰি আছে বালি আৰু এয়া কি গোবৰ আৰু এয়া ফেমিলি গৈ আছো আমি দলংখনলৈ আৰু বাবু পূৰা আগত ব্যস্ত আৰু সি ভাল পাই আছে গৈ গৈ আৰু এয়া ফটো উঠাত ব্যস্ত ভাইটি দুজনমান আহিছিলে ইয়াতে বগৰী পাৰিলে আৰু এইবিলাক মোৰ ছিষ্টাৰ ব্ৰাদাৰ ইমান সৰু সৰু মই মানে কলে ডাঙৰ দিয়া জনাব আৰু ভিডিঅ'টো শেষলৈ চাব বহুত বহুত ধন্যবাদ বাই বাই।